প্ৰতিযোগিতা অনুষ্ঠিত হৈ আছে আৰু খন্তেক পিছতে সমাপ্ত হোৱাৰ লগে লগে আমি এই বাকৰিতে অনুষ্ঠিত কৰিম আকস্মিক বক্তৃতা লগতে খেল প্ৰতিযোগিতা আৰু আকস্মিক বক্তৃতা আৰু খেল প্ৰতিযোগিতাত যিসকল প্ৰতিযোগী অংশগ্ৰহণ কৰিম বুলি ভাবিছে তেখেতসকলৰ নামসমূহ পঞ্জীয়ন কৰি থকা হৈছে আৰু আমাৰ বিভাগৰ অন্যতম সম্পাদক মহেন চেতিয়াৰ হাতত আপোনালোকৰ নামসমূহ পঞ্জীয়ন কৰিবৰ বাবে আমি বিনম্ৰভাৱে গুহাৰি জনাইছোঁ। বেছি ঘূৰি ফুৰিলে হিন্দী দিছোঁ এটা 5ৰ পৰা আহিছে 5 মিনিট দিব পাৰি এটা ধৰি লওক এইফালে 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 আহিব এইফালে আহিব ইয়াত আহা ইয়াত আহা ইয়াত অসমৰ আদিম ভূমিপুত্ৰ বৰা জনগোষ্ঠীৰ এই 6খন ছবিৰ পৰা কেৱল 2খন ছবিহে নিৰ্বাচিত কৰা হ'ব। প্ৰথম স্থান আৰু দ্বিতীয় স্থান বাকী 4খনেই ৰিজেক্ট হ'ব। ইয়াত বিষয়বস্তু চিলেকশ্যন কৰা হয় বা কৰা হ'ব। এইখিনি খোৱা শাখাৰ ছবি। ইয়াত খোৱা শাখাৰ প্ৰথম স্থান পাইছে, খোৱা শাখাৰ দ্বিতীয় স্থান। চুপাৰ লাগিছে ছবিখন। খোৱা শাখা ক্লাছ 6ৰ পৰা ক্লাছ 8লৈকে দিয়া হৈছিলে বিষয় আমাৰ গাঁও। খোৱা শাখাৰ ছবি ক্লাছ 9ৰ পৰা ক্লাছ 12লৈকে দিয়া হৈছিলে। ইয়াত গ শাখাৰ ছবিবিলাক গ শাখাৰ ছবি প্ৰথম স্থানৰ ছবি, ইয়াৰ দ্বিতীয় স্থানৰ। 9ম শ্ৰেণীৰ পৰা 12শ শ্ৰেণীলৈ বিষয়বস্তুৰ ওপৰত চিলেকশ্যন হৈছে ভলিউম, স্কেল, পাৰ্সপেক্টিভ, কালাৰ কমিউনিকেশ্যন, এয়া বহি নিৰীক্ষক সমুজ্জ্বল শইকীয়া BFA, পৰশমণি নাই ভিডিঅ' এটা অকণমান থৈ বিশিষ্ট চিত্ৰকৰ তেখেতসকলে বহি নিৰীক্ষণ কৰি আছে, লগত আমিও আছো। এয়া স্থানপ্ৰাপ্তসকলৰ নামৰ তালিকা, কোন শাখাত কোনে স্থানপ্ৰাপ্ত হৈছে।